Hello everyone. আজি মই চকলেট কেকৰ এটা ৰেচিপি শেয়াৰ কৰিছো। ইয়াৰ কাৰণে মই এটা ডাঙৰ চকলেট লৈছো। এতিয়া আমাক চকলেটখিনি 1 কাপৰ জুখত লাগে, গতিকে সৰু সৰুকে কাটি লৈছো আৰু মই ইয়াতে ডাৰ্ক চকলেট ব্যৱহাৰ কৰিছো। আপোনালোকে ডাৰ্ক চকলেটৰ সলনি নিজৰ পছন্দ অনুসৰি ডেইৰী মিল্ক বা যিকোনো চকলেট ল'ব পাৰে। আৰু এতিয়া চকলেটখিনি ডাঙৰ বল এটালে গুটেখিনি উলিয়াই লৈছো। এতিয়া মই এই চকলেটখিনিৰ লগতে বাটাৰ এড কৰিছো। ডাঙৰ চামুচেৰে 4 চামুচ মই ইয়াতে বাটাৰ লৈছো। বাটাৰৰ সলনি আপোনালোকে ইয়াত ৰিফাইন তেলো দিব পাৰে। এতিয়া এই বাটাৰ আৰু চকলেটখিনি খুব ভালদৰে মেল্ট কৰি লম। চকলেট আৰু বাটাৰখিনি মেল্ট কৰিবৰ কাৰণে গেছটো অন কৰি সসপেনত অলপমান পানী উঠাই দিলো। পানীখিনি যেতিয়া ভালদৰে গৰম হৈছে, ইয়াতে এতিয়া বলটো বহাই দিম আৰু এই বলটোৰ যিটো তলৰ সাইড, সেই তলৰ সাইডটোৱে যাতে পানীখিনি অলপো টাচ নকৰে, হেতু কথা ভালকে মন কৰিব, নহলে পাছত চকলেটখিনি মেল্ট হোৱাৰ পিছত তিতা হৈ যোৱাৰ সম্ভাৱনা থাকে। গতিকে এনেকে পানীৰ ভাপতে আমি চকলেট আৰু বাটাৰখিনি এনেকে গলাই লৈছো। মাজে মাজে এখিনি লৰাই আছো। চকলেট আৰু বাটাৰখিনি ভালদৰে মেল্ট হৈ গৈছে। এতিয়া মই গেছটো অফ কৰি দিছো আৰু এখিনি ঠাণ্ডা হ'বৰ কাৰণে নমাই ৰাখিছো। ইয়াত যদি আপোনালোকে বাটাৰৰ সলনি ৰিফাইন তেল ব্যৱহাৰ কৰে, তেতিয়া অকল চকলেটখিনিয়ে গলাই ল'ব। এতিয়া মই কেকটো আজি সসপেনত বনাম, তাৰ কাৰণে এটা ডাঙৰ সাইজৰ সসপেন লৈছো আৰু ইয়াতে অলপমান তলত দুবাটিমান নিমখ দি দিছো। এনেকে নিমখ দি দিলে কেকটোৱে হিটটো খুব সমানে পায় আৰু খুব ধুনীয়াকে বেকো হয়। ইয়াত আপোনালোকে নিমখৰ সলনি বালিও ল'ব পাৰে আৰু সসপেনটো মোৰ পুৰণা হয়, গতিকে তলটো পাতল, গতিকে ইয়াতে মই নিমখ ব্যৱহাৰ কৰিছো। যদি নতুন সসপেন ব্যৱহাৰ কৰে, তেতিয়া তলটো ডাঠ থাকিলে নিমখ বা বালি একো ব্যৱহাৰ কৰিব নালাগে। এতিয়া এডাল এনেকে ওখ ষ্টেণ্ড বহাই দিছো কেক টিনটো ৰাখিবৰ কাৰণে। এতিয়া ঢাকনখন বন্ধ কৰি গেছটো অন কৰি দিছো আৰু গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি এইটো এনেকে 10 মিনিটৰ কাৰণে গৰম হ'ব দিছো। এতিয়া কেকৰ বেটাৰটো ৰেডি কৰি ল'বৰ কাৰণে ইয়াতে মই 1 কাপতকৈ অলপ কম চেনি লৈছো, মানে 4 ভাগৰ 3 ভাগ চেনি লৈছো। লগতে ইয়াতে মই 2টা কণী ব্যৱহাৰ কৰিছো। এতিয়া চেনি আৰু কণী দুটা খুব ভালদৰে এনেকুৱা এডাল হুইস্কৰ সহায়েৰে মিক্স কৰি লৈছো। চেনিখিনি যাতে খুব ভালদৰে গলি যায়, গতিকে এখিনি খুব ভালদৰে মিক্স কৰিব লাগিব। লগতে দিছো এচামুচ ভেনিলা এসেন্স। এখিনি মই ভালদৰে প্ৰায় 4-5 মিনিট মান সময় এনেকৈ ফেটি লৈছো আৰু খুব ভালদৰে যেতিয়া ফেটি ল'ব, তেতিয়া ইয়াৰ কালাৰটো পাতলা হৈ যায়। আৰু যিখিনি আমি চকলেট আৰু বাটাৰ গলাই ৰাখিছিলো, সেইখিনিও ভালদৰে ঠাণ্ডা হৈছে। ঠাণ্ডা হোৱাৰ পিছত ইয়াতে গুটেইখিনি দি ললো। এতিয়া চকলেটৰ সৈতে গুটেইখিনি আকৌ ভালদৰে মিক্স কৰি লৈছো। কেকৰ বেটাৰটো ড্ৰাই ইনগ্ৰেডিয়েণ্টখিনি দিয়াৰ আগতে খুব ভালদৰে এনেকৈ মিক্স কৰি লোৱাৰ পিছত ইয়াতে এতিয়া শুকান যিখিনি সামগ্ৰী সেইখিনি এড কৰিছো। ইয়াৰ কাৰণে মই 1 কাপতকৈ কম ময়দা লৈছো, মানে 4 ভাগৰ 3 ভাগ ইয়াতে ময়দা লৈছো। প্ৰথমতে ময়দাখিনি ভালদৰে চালি লোৱাৰ পিছত ইয়াতে এতিয়া মই 3 টেবুল স্পুন দিছো কোকো পাউডাৰ। এয়া মই কোকো পাউডাৰখিনি দি লৈছো। চকলেট কেকটো বনাবৰ কাৰণে ইয়াতে মই ময়দা ব্যৱহাৰ কৰিছো। আপোনালোকে ইয়াতে ময়দাৰ সলনি আটাও ব্যৱহাৰ কৰিব পাৰে। আৰু কোকো পাউডাৰখিনি চালি লোৱাৰ পিছত ইয়াতে 1/4 টিস্পুন দিছো নিমখ আৰু সৰু চামুচেৰে আধা চামুচ ইয়াতে বেকিং পাউডাৰ দিছো। এতিয়া গুটেইখিনি খুব লাহে লাহে মিক্স কৰি লৈছো। আৰু এই কেকৰ বেটাৰটো ৰেডি কৰোতে এইখিনি যাতে অভাৰ মিক্স নহয়, হেতু কথা ভালকে মন কৰিব। বহুত বেছি আমি মিক্স কৰি থাকিলেও কেকটো পাছত গৈ ভাল নহয়গে, কেকটো ভালদৰে নুফুলেগে। আৰু এই চকলেট কেকটো মই অলপ ডাঠকে বনাইছো। এয়া মোৰ কেকৰ বেটাৰখিনি এয়া সব প্ৰায় ৰেডি হৈ গৈছে। আৰু বেটাৰখিনি কনসিস্টেন্সিটো এবাৰ আপোনালোকক এয়া দেখুৱাই দিছো। কেকটো আজি বেক কৰিবৰ কাৰণে মই এনেকুৱা স্কুৱেৰ শেপৰ কেক টিন লৈছো আৰু ওপৰতে এনেকে সমান জোখতে অলপ ওখ ওখকে বাটাৰ পেপাৰ কাটি ৰাখিছিলো। ইয়াতে আপোনালোকে যিকোনো শেপৰ কেক টিন ব্যৱহাৰ কৰিব পাৰে বা সৰু এটা ষ্টিলৰ টিফিনতো খুব ধুনীয়াকে বনাব পাৰিব।
এতিয়া ইয়ালে কেকৰ বেটাৰখিনি বাকি লৈছোঁ। ইয়াতে নিজৰ পছন্দ অনুসৰি যিকোনো ড্ৰাই ফ্ৰুটছ বা চেৰি দিব পাৰে। মই এনেকৈ প্লেনকৈ ৰাখিছোঁ আৰু যিটো আমি চচপেন আগতীয়াকৈ গৰম কৰি ৰাখিছিলোঁ সেইটো খুব ভালদৰে গৰম হৈ গৈছে আৰু 10 বা 12 মিনিটতকৈ বেছি সময়ৰ কাৰণে গৰম নকৰিব। বেছি গৰম হ'লে পিছত কেকটো জ্বলি যোৱাৰ সম্ভাৱনা থাকে। এতিয়া মই খুব সাৱধানে কেক টিনটো বহাই দিছোঁ আৰু গেছৰ ফ্লেমটো ল' কৰি কেকটো বেক হ'বলৈ দিছোঁ। 35 মিনিটৰ পিছত চেক কৰি চাম। কেকটো মই 35 মিনিটৰ পিছত যেতিয়া চেক কৰিছিলোঁ তেতিয়া কেকটো ভালদৰে বেক হোৱা নাছিলে। এতিয়া মই 45 মিনিটৰ পিছত এনেকৈ আকৌ ষ্টিক এডাল দি চাইছোঁ। ষ্টিকডালত এতিয়া অলপো কেঁচা বেটাৰ লাগি অহা নাই, তাৰ মানে মোৰ কেকটো ৰেডি হৈ গৈছে। যদি কেঁচা বেটাৰ লাগি অহা যেন পায় তেতিয়া আৰু 5-10 মিনিটৰ কাৰণে বেক হ'বলৈ দিব। এতিয়া মই কেকটো ঠাণ্ডা হ'বৰ কাৰণে নমাই ৰাখিছোঁ। কেকটো ভালদৰে ঠাণ্ডা হ'বৰ কাৰণে মোৰ 1.5 ঘণ্টামান লাগিলে। এতিয়া মই কেকটো ডিমোল্ড কৰি লৈছোঁ। আশা কৰিছোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো চাই ভাল পালে। যদি ৰেচিপিটো চাই ভাল পালে ভিডিঅ'টোত লাইক কৰিব আৰু শ্বেয়াৰো কৰি দিব। লগতে আৰু নতুন নতুন ৰেচিপিৰ নটিফিকেশ্যনবিলাক পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আৰু আজিৰ এই ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ। এতিয়া মই সৰু সৰু পিছত গোটেই কেকখিনি কাটি লৈছোঁ। এনেকৈ সমান সাইজত হ'বৰ কাৰণে অকণমান এনেকৈ জোখ এটা দি লৈছিলোঁ। আগতে যদি এনেকৈ ট্ৰাই কৰা নাই এবাৰ ট্ৰাই কৰি চাব। কেকখিনি মোৰ বিৰাটেই ছফ্ট আৰু স্পঞ্জি হৈছিলে আৰু ইয়াতে চকলেট দিয়াৰ কাৰণে টেষ্টটো খুব বেছি ভাল হৈছিলে। ট্ৰাই কৰি চাব আপোনালোকে যদি আগতে এনেকৈ বনোৱা নাই।